বিচাৰিছে আপোনালোকেও বিচাৰে শান্তি হয়নে নহয় যদি ছয়টা উগ্ৰপন্থী সংগঠনে কেন্দ্ৰ চৰকাৰৰ লগত গৃহমন্ত্ৰীৰ আগত তেওঁলোকৰ শান্তি চুক্তি কৰিছে যে তেওঁলোকৰ শান্তি চুক্তি কৰিছে কাৰ্বি আংলঙত যিবিলাক অভাৱ অভিযোগত পূৰণ কৰা স্বাৰ্থত তেখেতসকলৰ যে যিটো এগ্ৰিমেণ্ট কৰিছে স্বাক্ষৰ কৰা হৈছে যে কাৰ্বি আংলঙৰ কাৰণে টোটেল আছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা তেওঁলোকৰ দিব 16 নতুন আঁচনি তেখেতসকলে দিব আৰু অসম চৰকাৰৰ পৰা 21টা আঁচনি তেখেতসকলে নতুনকৈ ষ্টেব্লিছমেণ্টত ৰাস্তা পদূলিৰ পৰা আৰম্ভ কৰি চেণ্ট্ৰেল ইউনিভাৰ্চিটিৰ পৰা আৰম্ভ কৰি এগ্ৰিকালচাৰ কলেজৰ পৰা আৰম্ভ কৰি ভেটেনেৰি কলেজৰ পৰা আৰম্ভ কৰি তাৰপিছত ফৰেষ্ট কলেজৰ বৈঠালাংশত আমি বহাম বুলি ভাবিছোঁ আৰু এনেধৰণৰ আমাৰ চুগালমিৰৰ পৰা কেন্দ্ৰ চৰকাৰে বহন কৰিব আৰু ৱেষ্ট কাৰ্বি আংলং ৰেডিঅ' ষ্টেচনত বহাব ৱেষ্ট কাৰ্বি আংলঙত ট্ৰেইন কানেক্টিভিটিছ হ'ব এই গোটেইখিনি ইয়াত লিখা আছে আৰু গতিকে আমি তেখেতসকলক আদৰণি কৰিছোঁ যে শান্তি হ'লে যিকোনো উন্নয়নমূলক কাম আমি কৰিব পাৰোঁ শান্তি হোৱাৰ লগে লগে আমি নিবনুৱা সমস্যা আছে সেই সমস্যাবিলাকৰ আমি পূৰণ কৰিব পাৰোঁ গতিকে ৰাইজে যিটো শান্তি বিচাৰিছে আমিও শান্তি বিচাৰিছোঁ শান্তি হ'লে আমি ডেভেলপমেণ্টৰ কামো আমি কৰিব পাৰিম যিহেতু আপুনি ইংগিত বহন কৰিছে এপ্ৰিলৰ ভিতৰত হয়তো পৰিষদৰ নিৰ্বাচন হৈ যাব গতিকে এতিয়া এই যিবিলাক শান্তি প্ৰগতি অনুষ্ঠান চলি আছে ই এক নিৰ্বাচন কেন্দ্ৰিক তৎপৰতা নেকি নহয় কাৰণ আমি যিবিলাকৰ কাম কৰিছোঁ সেই কোভিডৰ মাজতে আমি ৰাইজৰ ওচৰত লৈ যাব পৰা নাই আমি যিবিলাকৰ কোভিড থকাৰ কাৰণে আমি ৰাইজক বুজাব পৰা নাই যে আমি কি কি কাম কৰিছোঁ যে বেলেগ বেলেগ ৰাজনৈতিক দলে আমাৰ বিজেপিৰ ওপৰত বহুতো অপপ্ৰচাৰ কৰিছে আমাৰ চৰকাৰৰ ওপৰত যে পৰিৱৰ্তন চৰকাৰ বুলি কেনেকৈ পৰিৱৰ্তন হৈছে একেদিনতো চব কথা পৰিৱৰ্তন কৰিব নোৱাৰে আমাৰ দিনত এতিয়া ফ'ৰ লাইনাৰ আনিছে আমাৰ দিনত এতিয়া লাংচাকান্ত খিৰণি ৰাস্তা খুব ব্যৱস্থা বেয়া সেই জেগাত আমি গৈ 70 crore আমি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চিংচন কৰা হৈছে কাম আৰম্ভ কৰিছে হামৰেণটো মৰা ব্লকে ৰাস্তা নাই তাতে 4টা RCC ব্ৰিজ হ'ব আৰু লগতে 5.5 ৰাস্তা হ'ব 2টা লাইন যাব পাৰিব ব্লেক টপিং কাম হ'ব 117 crore চেংচন কৰা হৈছে কামো আৰম্ভ হৈ আছে এনেধৰণৰ ইষ্ট কাৰ্বি আংলং ৱেষ্ট কাৰ্বি আংলং বহুতো আছে ৱেষ্ট কাৰ্বি আংলং আপোনালোকে দেখিছে যে 200 ডিষ্ট্ৰিক্ট হস্পিটেলত কাম কৰি আছে দংকা মকামত পদুতিৰ মহল এতিয়া বনাই আছে আপোনালোকে দেখিছে প্ৰত্যেক সমষ্টি MEC সমষ্টিত স্পেচিয়েল পেকেজৰ জৰিয়তে 10 crore 10 crore স্পৰ্টছ কমপ্লেক্সৰ নামত এইটো বৰ্তমান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতে দিছে প্ৰত্যেক সমষ্টিত পদুতিৰম হল ইনডোৰ ষ্টেডিয়াম গেলাৰী তাৰপিছত অপেন ষ্টেজ সেই 4টা আঁচনি লৈ আৰু বাউণ্ডেৰী ৱাল সেই গোটেইখিনি স্কীমত তেখেতে দিয়া হৈছে স্পেচিয়েল পেকেজৰ জৰিয়তে এনেধৰণে আপোনালোকে এতিয়া কাম আৰম্ভ হ'ব আৰম্ভ লোৱা হৈছে যে আমাৰ বৈঠালাংশটো আমটেঙলৈকে ৰাস্তা বস্তা খুব দিয়া সেইটো এতিয়া তেখেতে দিছে 10 crore পুঁজি দি সেইটো কামো আৰম্ভ হৈ আছে এনেধৰণৰ বহুতো আঁচনি আপোনালোকে দেখা পাব গতিকে 5টা বছৰত আৰু 30টা বছৰৰ আপোনালোকে তুলনা কৰিব নোৱাৰে কংগ্ৰেছে 15 বছৰৰ কাৰ্বি আংলং তমাচ কলচীৰ শাসন কৰিছে বা অসমৰ শাসন কৰিছে SC CPM 15 বছৰৰ 30টা বছৰ আৰু এতিয়া 4.5 বছৰত ডেভেলপমেণ্টৰ কামত আপোনালোকে তুলনা কৰিব নোৱাৰে আজি কাৰ্বি আংলং আপোনালোকে যেনে ভাৰতীয় জনতা পাৰ্টি চৰকাৰ অহাৰ লগে লগে ডিফু মেডিকেল কলেজ পাৰিব কংগ্ৰেছ দিনতে আধালা স্থাপন কৰিছে মৰি থাকিল কিন্তু আমাৰ চৰকাৰ অহাৰ লগে লগে এতিয়া কাম ক্লাছ হৈ আছে এতিয়ালৈকে 100 student এডমিশ্যন হৈ গ'ল এনেধৰণৰ বহুতো আৰু ডিগ্ৰী কলেজ পালোঁ একলব্য স্কুলত আমি বৰ্তমানলৈকে 4টা টেণ্ডাৰ হৈ গ'ল ডংকা মোকামো হ'ব এটা এটা একলব্য স্কুলৰ ৰেচিডেঞ্চিয়েল স্কুলৰ 50 crore ৰেচিডেঞ্চিয়েল ক্লাছ 1 to 12 হ'ব গাৰ হোষ্টেল থাকিব বয় হোষ্টেল থাকিব এনেধৰণৰ আমি 200 crore পাৰোঁ এই গোটেইখিনি আঁচনি যদি আমি হিচাপ কৰে বৰ্তমানলৈকে ফ'ৰ লাইন পৰা আৰম্ভ 10 crore ওপৰত আছে শান্তি চুক্তি মানে আপোনালোকে শান্তি যিহেতু এটা শান্তি আৰু উন্নয়নৰ ৰেলী পাতি আছে কিন্তু শান্তি চুক্তি হোৱাৰ পিছত কাৰ্বি আংলঙত প্ৰায় দেখিবলৈ পাইছোঁ ইয়াৰ বিৰোধিতা কৰিছে আৰে এজন দুজনটো থাকেই আৰু চব থাকে আৰু ঘৰৰ ভিতৰতো 20 জনমান থাকে এজনটো বিধৰি দুটামান থাকে আৰু থাকে আৰু মানে চবেই উঠিব পাৰে কিয় অসন্তুষ্ট অসন্তুষ্টটো নহয় এজন দুজনতো থাকে আৰু বিৰোধীটো নাথাকিলে কেনেকৈ হ'ব ডেম'ক্ৰেচি গণতন্ত্ৰটো এজন দুজনটো থাকিব আৰু কাৰণ তেওঁলোকে
কোনোবা এম ডি চি জিকিব তেওঁলোকৰ দল আছে নেকি কাৰ্বি আংলং এম ডি চিও নাই টাউন কমিটি ৱাৰ্ড কমিশ্যনাৰ নাই এম এল এও নাই এম পিও নাই তেওঁলোকে চৰকাৰে নে কি কৰিব পাৰিব।